নমস্কাৰ ষ্টুডিঅ'ত মই সুশীল পাতৰি ঈচা নিউজৰ মুখ্য বাৰ্তা সম্পাদক ইছা নিউজৰ মুখ্য বাৰ্তা সম্পাদক হিচাপে অসমৰ ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰি ষ্টুডিঅ'ত উপস্থিত হৈছোঁ প্ৰসংগ ভিতালী দাস অসমৰ জনপ্ৰিয় সুগায়িকা ভিতালী দাসৰ এক বাতৰি ভুল বাতৰি আজি আমাৰ ঈচা নিউজত প্ৰকাশ হৈছিল জনপ্ৰিয় শিল্পীগৰাকী কভিডত আক্ৰান্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে পোনপ্ৰথমে ভিতালী দাসৰ আমি আশু আৰোগ্য কামনা কৰিছোঁ আজি পুৱাৰ ভাগত ভিতালী দাসৰ পৰিয়ালৰ এক সূত্ৰই আমাক এক বিশেষ সংবাদ প্ৰেৰণ কৰিছিল আৰু সেই তথ্যৰ ওপৰত ভিত্তি কৰি আমাৰ সংবাদদাতাই ভিতালী দাসৰ মৃত্যু হোৱা বুলি এটা মিছা বাতৰি প্ৰকাশ কৰিছিল যাৰ কাৰণে আমি ক্ষমা প্ৰাৰ্থী অসমৰ ৰাইজৰ ওচৰত অতি স্পৰ্শকাতৰ এই বাতৰিটো নৈতিকতাৰ ফালৰ পৰা বা বিভিন্ন দিশ চালি জাৰি আমি কৰিব নালাগিছিল কিন্তু আমাৰ সংবাদদাতাৰ তথ্য আৰু আত্মীয়ৰ তথ্যৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ এই ভুল বাতৰিটো পৰিৱেশন কৰা হৈছিল আৰু যাৰ বাবে ঈশান নিজৰ পৰিয়ালৰ হৈ আমি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ অসমৰ ৰাইজৰ ওচৰত ভিতালী দাসৰ পৰিয়ালৰ ওচৰত আমি পুনৰবাৰ ভিতালী দাসৰ আশু আৰোগ্য কামনা কৰিছোঁ যদিও এয়া এক অক্ষমণীয় অপৰাধ আমাৰ বাবে তথাপিতো অসমৰ ৰাইজৰ ওচৰত আমি পুনৰবাৰ ক্ষমা প্ৰাৰ্থনা কৰিছোঁ আৰু ভিতালী দাসৰ আশু আৰোগ্য কামনা কৰিছোঁ ধন্যবাদ